তোজেন তো কি খবর তোমালোক? আশা তোমালোকে সকলো ভালে আছো, আগলৈকে ভালে থাকিবা। তো আজি তোমালোকৰ এনেকুৱা এজন আৰ্মি জৱানৰ কথা ক'বলৈ গৈছো, যিজন আৰ্মি জৱানৰ ওপৰত আসাম ৰেজিমেণ্টৰ এই গানটো গোৱা হয়। এক খুবসুৰত লড়কি থি, এক খুবসুৰত লড়কি থি, উসকো দেখ কে রাইফল ম্যান, উসকো দেখ কে রাইফল ম্যান, জিন্দি কৃষ্ণা ভুল গয়া, জিন্দি কৃষ্ণা ভুল গয়া, হলদার মেজর দেখ লিয়া, হলদার মেজর দেখ লিয়া, উসকো পিট্টু লাগায়া, উসকো পিট্টু লাগায়া, এক সিপাই থা, বল্লুরাম এক সিপাই থা, জাপান ওয়ার মে মর গয়া, জাপান ওয়ার মে মর গয়া, কোয়ার্টার মাস্টার স্মার্ট থা, কোয়ার্টার মাস্টার স্মার্ট থা, উসনে রাশন নিকালা, উসনে রাশন নিকালা, বল্লুরাম কা বদন জমিন কা নিচে হে, বল্লুরাম কা বদন জমিন কা নিচে হে, বল্লুরাম কা বদন জমিন কা নিচে হে, তো হামে উসকা রাশন মিলতা হে। তোমালোকক এনেকুৱা লাগে নাজানো, কিন্তু মোৰ আজিও গান শিয়ৰি উঠে। কাৰণ মোৰ এটা বহুত সপোন আছিলে ইণ্ডিয়ান আৰ্মিত সোমাই কেনে আসাম ৰেজিমেণ্টত ভৰ্তি হোৱা, কিন্তু এই সপোনটো পূৰ্ণ হ'ল। তথাপিতো আজিও এই গানটো শুনিলে মোৰ মানে ভিতৰৰ মানে জোচটো আকৌ উঠি আহে। তো বলক এতিয়া কাহিনীটো আৰম্ভ কৰোঁ। তো কাহিনীটো আৰম্ভ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত, মানে দ্বিতীয় বিশ্বযুদ্ধৰ পৰা আৰম্ভ আৰু। তো দ্বিতীয় বিশ্বযুদ্ধৰ সময়তো আমাৰ আসাম ৰেজিমেণ্টটো ব্ৰিটিছ চৰকাৰ শাসনতে আছিলে। তো আসাম ৰেজিমেণ্টৰ সেনাখিনিয়ে যুদ্ধ কৰি আছিলে জাপানৰ সেনাখিনিৰ লগত। তো সেনেকৈ যুদ্ধ প্ৰথম অৱস্থাতে এজন চিপাহী গুলি লাগি কেনে মৃত্যু হৈ গ'ল, যাৰ নাম আছিলে বদলুৰাম। তো যুদ্ধ এনেকুৱা নহয় এজন চিপাহী মৰিল বুলি যে যুদ্ধ বন্ধ হ'ব বা যুদ্ধ শেষ হৈ যাব, তো তেনেকুৱা নহয়। যুদ্ধ লাহে লাহে আৰু ভয়ানক অৱস্থালৈ আগবাঢ়ি গ'ল, যুদ্ধ আৰু ভয়ানক হৈ গ'ল। আমাৰ আসাম ৰেজিমেণ্টৰ যিখিনি সেনাই এটা টুকুৰিত মানে কেম্প বনাই কেনে যুদ্ধ কৰি আছিলে, তো কি কৰিলে সেই কেম্পটো জাপানৰ সেনাখিনিয়ে চাৰিওফালৰ পৰা আগুৰি ল'লে। তো এতিয়া যুদ্ধ পৰিস্থিতিটো এনেকুৱা হৈ গৈছে, মাজত আছে আসাম ৰেজিমেণ্টৰ সেনাখিনি আৰু তাৰ চাৰিওকাষে আছে জাপানৰ সেনাখিনি, মানে আসাম ৰেজিমেণ্টৰ সেনাখিনি বাহিৰত ওলালে সিহঁতে গুলী মাৰিব ৰখি আছে, আৰু সিহঁতে আগুৱাই আহিব নোৱাৰে কাৰণ ইহঁতেও মাৰিব। কিন্তু সিহঁতে এটা প্লেনিং বনাইছে যে ইহঁতক আগুৰি কিনে ধৰি থাক, ইহঁতে কিমান দিন নোখোৱাকৈ থাকিব, এদিনৰ এদিনটো ইহঁতৰ খানা শেষ হৈ যাব না, তো তেতিয়া মৰি যাব ইহঁতে, ক'ত যাব তেতিয়া। আৰু আসাম ৰেজিমেণ্টৰ কাৰণে ব্ৰিটিছ চৰকাৰে যি খানা পঠায় খাবৰ কাৰণে, তো সেই খানা অনাৰ ৰাস্তাটো সিহঁতে কব্জা কৰি ল'লে। তো এতিয়া আসাম ৰেজিমেণ্টৰ কাৰণে খানা চাপ্লাই কৰা, খানা যোগান ধৰা এটাই মেইন ৰাস্তা আছিলে উৰাজাহাজ দি কেনে খানা চাপ্লাই কৰা। কিন্তু সেইখিনি টাইমত জাপানৰ সৈন্য ওচৰত এনেকুৱা উন্নত হাথিয়াৰ আছিল যে তলৰ পৰা ফায়াৰ কৰি কেনে ওপৰত থকা এই উপিলান এখন ধ্বংস কৰি দিব পাৰিছিলে। তো সেইটো কাৰণে এতিয়া কি হ'ল, উৰাজাহাজে দি কেনে সিহঁতে খানা চাপ্লাই কৰিব নোৱাৰে। তো এতিয়া এই ৰেজিমেণ্টটো সম্পূৰ্ণভাৱে নিৰুপায়, কোনোফালৰ পৰা উপায় নাই সিহঁতৰ খানা আহিব পৰা। কাৰণ যুদ্ধ কৰিবৰ কাৰণে খানা খাব লাগিব না, গাৰ শক্তি থাকিব লাগিব, তেতিয়াই যুদ্ধ কৰিব পাৰিব। আৰু সিহঁতে সেইটোৱে প্লেনিং বনাইছে যে ইহঁতক লঘোণে মাৰিম, সেইটো কাৰণে কি কৰিলে চাৰিওকাষে আগুৰি ধৰি ধৰিছে। তো এনেকৈ দিনবিলাক বাগৰি গৈ আছে, কেতিয়াবা সিহঁতৰ ফালৰ পৰা ফায়াৰিং আহে, কেতিয়াবা ইহঁতৰ ফালৰ পৰা ফায়াৰিং যায়, এনেকৈ যুদ্ধ মানে লাহে ধীৰে চলি আছে আৰু। তো সেই আসাম ৰেজিমেণ্টৰ দুজনমান অফিচাৰ আছিলে তাৰ মাজতে। তো সিহঁতে কি কৰিলে কি, যে বা ষ্ট'ৰটো চাই আহোঁ ৰ'বাচোন, কিমান বা খোৱা বস্তু আছে, কিমান খাদ্য আছে চাওঁ, কাৰণ আমি এনেকৈ যুদ্ধ লাগি থাকিলেতো বেছিদিন নাথাকিম চাগে, যদি আমাৰ খাদ্য কমি আছে। তো এবাৰ চাই লওঁ কিমান দিন আমি যুদ্ধ লাগিব পৰা খাদ্য আছে। তো তেনেকৈ চাব গ'ল ষ্ট'ৰটো, তো ষ্ট'ৰটো খুলি কিনে দেখে যে একদম মানে হতবাস, তো ইমান সভা দালি চাউল এতিয়াও মানে আছে, ক'ৰ পৰা আহিলে এইবিলাক। কাৰণ তাত যিমানকেইজন চিপাহী আছিলে সেইকেইজন চিপাহীয়ে ৰেগুলাৰ যেনেকৈ খানা খাই আছে, তো সেইটো হিচাপত ইমানখিনি খানা তাত থাকিবই নালাগে, ইমানখিনি দালি চাউল ক'ৰ পৰা আহিল। তাৰপিছত যিখন মানে খানা অহা ৰেষ্টা, তো ৰেষ্টাখন চেক কৰিলে, কাৰণ বাহিৰৰ পৰা খানা আহিলে ৰেষ্টাখনত লিখা যায় কিমানজন মানুহৰ কাৰণে খানা পঠোৱা হৈছে। তো তাত চাই কেনে দেখে যে যি প্ৰথম যুদ্ধ আৰম্ভণিতে এজন চিপাহী মৰিছিলে বদলুৰাম, তো তাৰ নামত এতিয়াও মানে খানা আহিয়ে আছে। তাৰমানে তাত যিজন কোৱাটাৰ মাষ্টাৰ আছিলে, কোৱাটাৰ মাষ্টাৰজন মানে বহুত স্মাৰ্ট হয়। তো সি কি কৰিলে, যুদ্ধ লাগিতে মই এদিনৰ এদিনটো মৰিমে, তো তেনেকৈ যোনে যোনে মৰে, তো তাৰ নাম কেতিয়াও মানে ওপৰলৈ মানে ব্ৰিটিছ চৰকাৰক মানে নপঠাইছিলে যে অমুক মৰিছে বুলি কেনে। তো তাৰ নামত যি খানা চানা আহি আছিলে, তো সেইখিনিও ষ্ট'ত জমা কৰি ৰাখিছিলে। তো বদলুৰামটো মৰি গ'ল, কিন্তু তথাপিতো তাৰ নামত যিখিনি ৰেচন মানি আহিছিলে, তো সেইখিনিয়ে সেই ৰেজিমেণ্টটোক মৃত্যু মুখৰ পৰা বচাইছিলে। কাৰণ এটা টাইমত ৰেচন মানিখিনি শেষ হৈ গৈছিলে, যাৰ নামত যিমানখিনি ষ্ট'ত জমা হৈছিলে ৰেচন মানি, কিন্তু পিছত যি বদলুৰামৰ নামত এক্সট্ৰাকৈ থৈছিলে না ৰেচন মানিখিনি, তো সেইখিনি খাই খাই বহুত দিনলৈ যুদ্ধ কৰিছিলে, পিছত জাপানৰ সৈন্যখিনি পিছুৱাই যাবলৈ কাৰণে বাধ্য হৈ গ'ল। তো বদলুৰামৰ কাৰণে আসাম ৰেজিমেণ্টটো মানে সেইদিনাখন মৃত্যু মুখৰ পৰা বাচি গ'ল। তো সেইটো কাৰণে বদলুৰামক আজিও আসাম ৰেজিমেণ্টত কিবা এটা ইভেণ্টতে হওক বা পি অ' পিতে হওক এই গানটো গাই কেনে বদলুৰামক সন্মান জনোৱা হয়।
ভিডিওটো কেনেকুৱা লাগিল কমেন্টত জনাবা। তো আজি ভিডিওটো ইমানটা সমাপ্ত কৰিছো। জয় হিন্দ, জয় ভাৰত।